নমস্কার বন্ধুসকল সকলোকে আমার চ্যানেল আরবি টিপসলৈ পুনৰ স্বাগতম জনালো আজি পুনৰ ফার্মাৰ সকলৰ বাবে এটি ভিডিও লৈ আহিছো অতি গুৰুত্বপূৰ্ণ ভিডিও আশা কৰো ভিডিওটো আপোনালোকে সম্পূৰ্ণ শেষলৈ চাব বন্ধুসকল আপোনালোকৰ যি সকলে লেয়ার বটা চৰাই বা কণী পৰাৰ বাবে পোহা বটা চৰাই পুহিছে সেই বটা চৰাই বাৰু কমকৈ কণী পাৰিছে নেকি যদি আপুনি পোহা বটা চৰাইখিনিয়ে কম কণী পাৰিছে অথবা দুই এদিন পাৰি আকৌ নপৰাকৈ থাকে তেতিয়াহলে আপুনি কি ব্যৱস্থা ল'ব আৰু কণী নিয়মিতভাৱে পাৰিবলৈ আপুনি কেনে ধৰণৰ যত্ন ল'ব লাগিব সেই বিষয়ে মই জনাম আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই উপকৃত হ'ব পাৰিব আপোনালোকে জানে বটা চৰাই 42 দিনমান বয়সৰ পৰাই কণী পাৰিবলৈ লয় আৰু এদিনত এটাকৈ প্ৰায় 300 দিন অবিৰামভাৱে কণী পাৰে বটা চৰাই মাইকী আৰু মতা প্ৰথমে আপুনি চিনি পাব লাগিব মাইকী বটা চৰাই তুলনামূলকভাৱে কিছু ডাঙৰ হয় আৰু মতা চৰাই বুকুৰ অংশ গাঢ় হালধীয়া বৰণৰ হয় কথা হ'ল এটা মতা চৰাই আৰু 3-4 জনী মাইকী চৰাই সেই অনুপাতত ৰাখিব লাগে কণী পৰা সময়ত কিছুমান মতা চৰাই কণীবোৰ খোৱাও আমি দেখিছোঁ সেইবাবে মাইকী চৰাইবোৰ কণী পৰাৰ সময়ত কিছু একাষৰীয়াকৈ ৰাখিব লাগে কণী পৰাৰ বাবে ৰখা বটা চৰাইক উপযুক্ত পৰিমাণে স্পেচ বা ঠাইৰ প্ৰয়োজন 1 স্কুৱেৰ ফুট মজিয়া এটা চৰাইৰ বাবে উপযুক্ত আপুনি যদি সজা বা পিঞ্জৰাত ৰাখে এটা কথা মন কৰিব তাৰ শিকলি পাৰি বটা চৰাই বহুদিন ৰাখিলে ঠেঙত কষ্ট পায় সেইবাবে আপুনি অলপ ঠাই কাঠৰ প্লেইন চিট দি ৰাখিব কণী পৰাৰ বাবে থোৱা চৰাইক কিছু ধান খেৰ পাৰি দিব কণী পাৰি থকা সময়ছোৱাত সপ্তাহত এবাৰ মল খেৰ আদিবোৰ চাফা কৰি দিব দ্বিতীয়তে পৰ্যাপ্ত আহাৰ আৰু পানী যোগান ধৰিব আহাৰৰ ক্ষেত্ৰত ভাল ব্ৰেণ্ডৰ ব্ৰাউন লেয়াৰ ফিডৰ লগত ষ্টাৰ্টাৰ দানা মিলাই দিব আপুনি যদি ব্ৰাউন লেয়াৰ ফিড নাপায় তেতিয়া আপুনি লেয়াৰ ফিডো দিব পাৰে তাৰোপৰি আহাৰৰ লগতে ছাপ্লিমেণ্ট হিচাপে আপুনি কেলছিয়াম দিব ভাল কোম্পানীৰ কেলছিয়াম আপুনি দিব কেলছিয়ামৰ পৰিমাণ কম হ'লেও কণী কমকৈ পাৰে ইয়াৰ লগতে আপুনি জিংক মাল্টিভিটামিন এক্সট্ৰা ছাপ্লিমেণ্ট হিচাপে দিব সকলোবোৰ ঔষধ আপুনি পোলট্ৰি মেডিচিন ৰখা ফাৰ্মাচীত সহজে পাব আপুনি কণী পাৰিবলৈ ৰখা লেয়াৰ বটা চৰাইবোৰক এটা শান্ত পৰিৱেশত ৰাখিব বিভিন্ন জন্তু কুকুৰ মেকুৰী আদিবোৰে যাতে চৰাইবোৰক ডিষ্টাৰ্ব কৰিব নোৱাৰে সেই কথা বিশেষ গুৰুত্ব দিব আপুনি নিজেও অযথা ডিষ্টাৰ্ব কৰি নাথাকিব বটা চৰাইখিনিক পৰ্যাপ্ত পোহৰৰ ব্যৱস্থাৰ মাজত ৰাখিব সাধাৰণতে 14-16 ঘণ্টা সময় পোহৰৰ প্ৰয়োজন ইয়াতকৈ বেছি সময় পোহৰ নিদিব কাৰণ চৰাইবোৰক শুবলৈ আৰু জিৰণি ল'বলৈ পোহৰ নালাগে এইখিনি ব্যৱস্থা যদি আপুনি কৰে তেতিয়াহ'লে নিশ্চয় ভাল ৰিজাল্ট পাব আৰু চৰাইবোৰে পৰ্যাপ্ত কণী পাৰিবলৈ ল'ব এবছৰৰ পিছত কণী পৰাৰ পৰিমাণ স্বাভাৱিকভাৱে কিছু কমি আহিব বন্ধুসকল আজিলৈ ইমানে আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোক যথেষ্ট উপকৃত হ'ব পাৰিছে যদি ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিল তেতিয়াহ'লে লাইক আৰু কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব ধন্যবাদ